জাগিরোডর কিখুরির হরখন কাণ্ড জড়িত আন এজনক আটক করা হয়েছে। আটকারী লোকজন হয়েছে ডিগারুর নকুল বড়ো, নকুল বড়ো রেল বিভাগের চতুর্থ বর্গর কর্মচারী। নকুল বড়োর আবাসগৃহত সংঘটিত হয়েছিল এই ধর্ষণ কাণ্ড, নকুলর জাগিরোডর আবাসগৃহত হয়েছিল এই ধর্ষণ কাণ্ড। কিশোরীগাকী ফুচুলাই নি ধর্ষণ করেছিল এজন গাড়ি চালকে। বিজয় বিশ্বাস নামের এজনের বিরুদ্ধে ধর্ষণের অভিযোগ উত্থাপন হয়েছে। কিশোরীগাকীক ফুচুলাই অজ্ঞাত স্থানলে নিছিল বিজয়ে, নিজের বাহনখন উঠাই লই গেছিল কিশোরীগাকীক, তারপরে সংঘটিত করেছিল এই ধর্ষণ কাণ্ড। ঘটনার পিছত কিশোরীগাকীর অভিভাবকলে ফোন করেছিল অভিযুক্ত। কিশোরীগাকী সুরক্ষিত আছে বলে জানাইছিল পরিয়ালক। পুয়া অভিভাবকে ঘরলে নিয়ার পিছত সকলো খুলি কয় কিশোরীগাকীয়ে। এই ঘটনা সন্দর্ভত জাগিরো থানাত গোচর তরিছে পরিয়ালটোয়ে। বিজয় বিশ্বাসক আটক করেছে আরক্ষীয়ে। জেরাত সমগ্র ঘটনা স্বীকার করেছে অভিযুক্ত বিজয় বিশ্বাসে। আর ফোনলাইন আছে এই সন্দর্ভত অধিক জানাবলে অজয় পল। অজয়, ইতিমধ্যে আন এজনক গ্রেপ্তার করা হয়েছে আর এই ব্যক্তিগাকীর এই কাণ্ড জড়িত হয়ে আছে ধর্ষণ কাণ্ড? স্যার রশ্মিতা স্যার, যোৱা বুধবারে আসলে এই ঘটনা সংঘটিত হয়েছিল। এগারী নাবালিকাক ফুচুলাই নি যে গাড়ি চালক পেশাদ গাড়ি চালক বিজয় বিশ্বাসে নিশা অজ্ঞাত স্থানলৈ লৈ গৈছিল আৰু তাতে উপযুক্ত ধর্ষণ কৰিছিল বুলি ইতিমধ্যে আৰক্ষী অৱগত কৰিছিল। আৰু তাৰ পিছতে জাগিৰোড আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰাৰ পিছত জেৰা অব্যাহত ৰাখিছিল। আৰু আজি ঘটনাৰ লগত জড়িত আন এগৰাকী ব্যক্তিক ইতিমধ্যে জাগিৰোড আৰক্ষীয়ে আটক কৰিছে। আৰু সেই ব্যক্তিগৰাকী হৈছে নকুল বড়ো। নকুল বড়ো আচলতে ৰেল বিভাগৰ এগৰাকী চতুৰ্থ বৰ্গৰ কৰ্মচাৰী। আৰু এই যি নকুল বড়ো ঘটনা সংঘটিত হৈছিলে আৰু বিজয় বিশ্বাস নামৰ সেই লম্পটো আচলতে কিশোৰীগৰাকীক ফুচুলাই লৈ সেই বাসগৃহত এই ধন্য কাণ্ড যি ধর্ষণ করেছিল আসলে কিশোরীগাকীক। আর সেই ব্যক্তিগাকী নকুল বড়োক আজি যে রেল বিভাগের যে কর্মচারী চতুর্থ বর্গর কর্মচারী সেই নকুল বড়োক ইতিমধ্যে আটক করেছে আর অব্যাহত রাখিছে। আর সেই ঘটনার সঙ্গে আসলে আর কোনোবা লোক জড়িত আছে নেকি তাই সেই সন্দর্ভত আসলে অধিক তথ্যর বাবে আসলে এটাও জাগিরোড আরক্ষীয়ে ডেরা অব্যাহত রাখিছে। কিন্তু একটা কথা কব লাগবে যে বুধবারে নিশা আসলে কিশোরীগাকীর ঘর যে মোমায়েকৰ সৈতে আচলতে কাজিয়াত লিপ্ত হৈছিল আৰু তাৰ পিছতে এতিয়া মোমায়েকৰ ঘৰলৈ যোৱাৰ লম্পট পেপাজি। হয়, ধন্যবাদ জনাইছো অজয়। ধন্যবাদ। শিশু ধর্ষণকারী সন্দেহজনক বাংলাদেশী দুলাল বরভূঞার উচিত শাস্তির দাবী লালুকত উতাল প্রতিবাদ। শ লোক ওলাই আহিছে রাজপথলৈ। শিশু ধর্ষণকারী কঠোর শাস্তির দাবী জানাইছে প্রতিবাদী রাইজে। আত্মগোপন করে থাকা শিশু ধর্ষণকারী সন্দেহজনক বাংলাদেশী দুলাল বরভূঞাক শুকুরবারে গ্রেপ্তার করেছে লক্ষিমপুর আরক্ষী। শুকুরবারে লক্ষিমপুরের হারমতির এটি কণমানি শিশু ধর্ষণের বলি হয়েছিল সন্দেহযুক্ত বাংলাদেশী দুলাল বরভূঞার হাতত। খোয়া বস্তুর প্রলোভন দিয়ে এখন দোকানের পিছফালে নি সংঘটিত করেছিল জঘন্য কাণ্ডটি। লালুকত এনেধরনের এটা উতাল প্রতিবাদী কার্যসূচী রূপায়ণ করা হয়েছে। এই কণমানি শিশুক ধর্ষণ করেছিল দুলাল বরভূঞার। দুলাল বরভূঞার উচিত শাস্তির দাবি লক্ষিমপুরের এই সকল লোকে প্রতিবাদী কার্যসূচী রূপায়ণ করা পরিলক্ষিত হয়েছে। রাজপথলৈ ওলাই আহিছে এই সকল প্রতিবাদকারী আর এনেধরণে চুলি ঘুরাই প্রতিবাদী কার্যসূচী রূপায়ণ করেছে প্রতিবাদকারী। বিশ্বনাথত এক লজ্জাজনক ঘটনা। নিচাযুক্ত টেবলেট খুৱাই নাবালিকাক চলালে যৌন নির্যাতন। বিশ্বনাথৰ ডিৰিং চাহ বাগিচাৰ এগৰাকী 13 বছৰীয়া নাবালিকাক তিনি খুঁটিৰ বজাৰত চেণ্ডেল কিনি দিয়াৰ প্ৰলোভন দি এটা লম্পটে অপকৰ্ম কৰে। ডিৰিং চাহ বাগিচাৰ কামাল মহানন্দ নামৰ লম্পটোক আৰক্ষীয়ে ইতিমধ্যে গ্ৰেপ্তাৰ কৰিছে। বৃহস্পতিবাৰে বিয়লি তিনি খুঁটি বজাৰত চেণ্ডেল কিনি দিয়াৰ চলেৰে কিশোৰীগৰাকীক শহুৰেকৰ ঘৰলৈ লৈ গৈছিল আৰু তাৰ পিছতে নিচাযুক্ত দ্ৰব্য খুৱাই নিশার ভাগত মহানন্দয় অপকর্ম করে। শুকুরবারে দিনের ভাগত কিশোরীগাকী অসুস্থ হয়ে পড়ার পিছতে সমগ্র ঘটনা পোহরলে আহিছে। শুকুরবারে নিশায় বিশ্বনাথ আরক্ষীয়ে লম্পট মহানন্দক গ্রেপ্তার করেছে। বিশ্বনাথ আরক্ষীয়ে কিশোরীগাকীর স্বাস্থ্য পরীক্ষা করাই পরিয়ালক সমজাই দিয়ে। সন্ধিয়া মানত সময়ত এই ছোৱালীজনী যেতিয়া কপি আছিলে জ্বর মোৰ বেশ তেনেকুৱা হৈ আছিলে। তাৰপিছত তাই খুদাত কি হয়েছে তোমার লগত? তো তাই কৈছে যে নাই বোলে মোক যোৱাকালি মোক এই চেণ্ডেল কিনি দিয়া 3 খুঁটি লৈ গ'ল আৰু 3 খুঁটি লৈ গৈ যেতিয়া ৰাতি সময়ত কিবা মেডিচিন দিলে চাগে টেবলেট দিলে। টেবলেট দি খাই দিয়াৰ পিছত ছোৱালীজনী
বেহসি নিচিনা হয়ে গেল। তারপর রাতেপা যেটা সার পালে ছালীজনী যেটা সার পালে সার পাই চাইছে আর এই কামাল বোলা কামাল মহানন্দ বোলা লজন শুই আছে। এই লজনে কিনা বদমাশি কাম করেছে সাগে ছালীর এই কারণে থানা জনওয়া হল কিয় মেডিসিন খুব লাগে। শিবসাগৰ সপোনগৰৰ এগৰাকী নাবালিকাক যৌন নিৰ্যাতন, নাবালিকা নিৰ্যাতনকাৰী ৰাজেন্দ্ৰ ঠাকুৰক শিৱসাগৰ আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰিছে। ৰাজেন্দ্ৰ ঠাকুৰে কিশোৰীগৰাকীক যৌন নিৰ্যাতন চলাই মোবাইলত ভিডিঅ' ৰেকৰ্ড কৰিছিল। ভিডিঅ' কৰা গজেন্দ্ৰ ৰাজ আৰু বিপিন ঠাকুৰ নামৰ আন দুজন লোককো আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰিছে। তিনিজন ব্যক্তিয়ে লগ হৈ নাবালিকাগৰাকীক পূৰ্ব পৰিকল্পিতভাৱে যৌন নিৰ্যাতন চলাইছিল। নাবালিকাগৰাকীক ভিডিঅ' ভাইৰেল কৰাৰ ভাবুকি প্ৰদান কৰিছিল এইগৰাকী ব্যক্তিয়ে। যোৱা ইংৰাজী 25 তাৰিখে ঘটনাটো হ'ল, কিন্তু আজি আমি তেওঁলোকৰ দুজন ব্যক্তিক আমি গম পালোঁ যে 25 তাৰিখৰ দিনাখন জয়সাগৰ অঞ্চলত সপোন নগৰ ভাড়াতীয়া হিচাপে থকা আমাৰ জয়সাগৰ মেডিকেলৰ সন্মুখতে তেওঁৰ চুলি কটাৰ দোকান আছে আৰু বিহাৰী সম্প্ৰদায়ৰ মানুহ ৰাজেন্দ্ৰ ঠাকুৰ বুলি গম পাইছোঁ তেওঁৰ নাম। তেওঁ কিন্তু এগৰাকী যুৱতী, একেবাৰে নাবালিক বুলি ক'ব লাগিব যিহেতু একেবাৰে সৰু ছোৱালী। তেওঁৰ লগত এক প্ৰকাৰে ক'ব গ'লে ধৰ্ষণ কৰিছে আৰু ধৰ্ষণ কৰি কি কৰিলে তেওঁৰ তাৰ বিনিময়ত পইচা দিছে। ইতিমধ্যে তেওঁ নিজে জনাইছে যে পিতৃক তেওঁ পইচা দিয়ে তাৰ বিনিময়ত 500 টকা দিছোঁ বুলি কৈছে আৰু সেই কথা নিজেই ভুক্তভোগী পৰিয়ালে আমাক স্বীকাৰ কৰিছে আৰু লগতে যিগৰাকী অভিযুক্ত তেওঁও স্বীকাৰ কৰিছে যে এই গোটেই ঘটনাটোৰ লগত যে জড়িত আছিলে। গতিকে আমি তেওঁক আমি এতিয়া আমি কোৱায়ত্ব কৰিলোঁ, কৰি আমি জয়সাগৰ আৰক্ষী চকী আমি জনালোঁ তেওঁলোকে আহিছে আৰু তেওঁলোকক আমি গতাই দিম। গুৱাহাটী মহানগৰীত ক্ৰমে যৌন নিৰ্যাতনৰ ঘটনা বৃদ্ধি পাইছে। পাৰ্টি কৰা চলেৰে এগৰাকী দশম শ্ৰেণীৰ ছাত্ৰীক লজলৈ নি নিচাযুক্ত দ্ৰব্য খুৱাই বলৎকাৰ কৰাৰ ঘটনা আহিছে পোহৰলৈ। লাজগেটৰ দুই যুৱকৰ বিৰুদ্ধে ভুক্তভোগী কিশোৰীগৰাকীয়ে অভিযোগ দাখিল কৰিছে। লাজগেটৰ ছুইপাৰ কলনীত দুই অভিযুক্তই বাস কৰে। ডাউন টাউনৰ মীনাক্ষী লজত সংঘটিত হৈছিল এই ধৰ্ষণ কাণ্ডটি। লক্ষণীয়ভাৱে পৰিচয় পত্ৰ নোলোৱাকৈ কৰ্তৃপক্ষ লজৰ কোঠা ভাড়ালৈ দিছিল। 500 টকাত কোঠাটো ভাড়ালৈ দিছিল অভিযুক্ত দুটাক। অভিযোগ উত্থাপন হোৱা যুৱক দুজনৰ নাম প্ৰিন্স কুমাৰ ৰায় আৰু গোলাম হাছান ৰাজা। ইতিমধ্যে দুই অভিযুক্তক দিছপুৰ আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰিছে। মৰিয়াবাৰী অপহৰণকাণ্ডৰ মূল অভিযুক্ত গ্ৰেপ্তাৰ। আৰক্ষীৰ জালত পৰিছে মুস্তাক অপহৰণকাৰী ফাইজুৰ ৰহমান। তিনি যুৱকক অপহৰণ কৰিছিল মুস্তাক ফাইজুৰে। তিনি যুৱকক অপহৰণ কৰি মুক্তিপণ লৈছিল 20,000 টকা। মুস্তাকে নিজৰ বেংক একাউণ্টত লৈছিল এই ধনৰাশি। পলাতক অৱস্থাত থকা মুস্তাকক মৰিয়াবাৰী বজাৰৰ পৰা গ্ৰেপ্তাৰ কৰা হৈছে। ধৃত মুস্তাক মৰিয়াবাৰী আৰক্ষীৰ মাৰাথন জেৰা চলিছে। এতিয়া পলাতক অন্যতম অভিযুক্ত ৰূপচন্দ খানক বিচাৰি মৰিয়াবাৰী আৰক্ষীয়ে অভিযান অব্যাহত ৰাখিছে। বঙাইগাঁৱৰ বিদ্যাপুৰত লাভ জেহাদৰ ঘটনা। 50 বছৰীয়া বৃদ্ধই পলুৱাই নিলে 19 বছৰীয়া যুৱতীক। হিন্দু নামেৰে যুৱতীগৰাকীৰে গঢ়িছিল প্ৰেমৰ সম্পৰ্ক। ৰাতুল দাস নাম লৈ ইজাহান আলী নামৰ এজনে প্ৰবঞ্চনা কৰিছিল। কোকৰাঝাৰৰ দেওদবাত ঘৰ ইজাহান আলীৰ ভুৱা ৰাতুল দাসৰ জালত পৰে বিদ্যাপুৰৰ যুৱতীগৰাকীৰ মাতৃ। মহিলাগৰাকীয়ে ধৰ্মীয় পিতৃ হিচাপে গ্ৰহণ কৰিছিল লোকজনক আৰু সেই হিচাপতে মহিলাগৰাকীৰ জীয়ৰী হৈ পৰিল ইজাহানৰ নাতিনী। সম্বন্ধত নাতিনীয়েকৰ সৈতে ইজাহানৰ আৰম্ভ হ'ল প্ৰেমৰ সম্পৰ্ক। শুকুৰবাৰে নিশা নাতিনীয়েকক লৈ পলায়ন কৰিলে ইজাহান ওৰফে ৰাতুলে। সম্প্ৰতি ছুইচ অফ দুয়োজনেৰে মোবাইল ফোন। কিছুদিন পূৰ্বে বিয়াও ঠিক হৈছিল যুৱতীগৰাকীৰ। ইজাহান আলীয়ে দৰাক ভাবুকি দি ভাঙে বিয়াখন। সম্প্ৰতি যুৱতীগৰাকীক বিচাৰি হাহাকাৰ কৰিছে মাতৃয়ে। ঘটনা সন্দৰ্ভত বিদ্যাপুৰ আৰক্ষীৰ কাষ চাপিছে মাতৃ। মিচিং বুলি দিছে, কিন্তু মিচিং দিয়া হিচাপততো এইটো আমি শুনা হিচাপত মিচিং নহয়। এইটো আগৰ পৰা অলপ চলপ শুনা পাই আছিলোঁ। সেইটো কাৰণে এতিয়া তদন্ত ল'ব লাগে, এইখিনিয়ে মোৰ মানে মোৰ ভাৱটোতো চাগে তাহাঁতৰ ফালৰ পৰা লৈ যোৱা নিচিনাই লাগিছে। আমি মই শুনিছোঁ ছোৱালীটো নাই প্ৰথমতে, তাৰপিছত এতিয়া শুনি আছোঁ আৰু বহুত কিবাকিবি ওলাই আছে ভিতৰৰ পৰা। ফেচবুকত বেলেগ নাম দি পৰিচয় দিছে, তাৰপিছত ফোন কৰি কিবাকিবি গালি গালাজ দি থাকে, দম দি থাকে ল'ৰাটোৱে। প্ৰথমতে বোলে হিন্দু পৰিচয় দিছে ৰাতুল বুলি, এতিয়া ওলাইছে মুছলিম।
কংগ্রেছ নেতাৰ অসম বিদেশী মন্তব্য কংগ্রেছৰ সভাপতি মল্লিকার্জুন খড়গের পুত্র প্রিয়াঙ্ক খড়গের অসমক উপহাস অসমত স্থাপন হবলগীয়া সেমি কন্ডাক্টর প্রকল্পক লৈ বিরূপ মন্তব্য খড়গে পুত্রর অসমত সেমি কন্ডাক্টর প্রকল্পর প্রয়োজন নাই বুলি এক্স হ্যান্ডেলত উদ্ভট মন্তব্য কংগ্রেছ নেতাজনের অসমত দক্ষতার অভাব আর গবেষণার পরিবেশ নাই অসমত কোনো উদ্ভাবনার পরিবেশ নাই বুলি উপহাস প্রিয়াঙ্ক খড়গের তেনে চলত অসমত সেমি কন্ডাক্টর প্রকল্পর কিয়েই বা প্রয়োজন বলে সামাজিক মাধ্যমত প্রশ্ন কর্ণাটকর গ্রাম্যোন্নয়ন পঞ্চায়েতী রাজ আর তথ্য প্রযুক্তি দপ্তর মন্ত্রীজনের এক্স হ্যান্ডেলত প্রকারান্তরে অসমবাসী একোয়ে নাজানে বলেও উল্লেখ করলে মল্লিকার্জুন খড়গে পুত্রই অসমত তথা অসমবাসী খড়গে পুত্রর চূড়ান্ত অপমানক লৈ সৃষ্টি হয়েছে তীব্র প্রতিক্রিয়ার প্রিয়াঙ্ক খড়গের মন্তব্যত জাঙর খাই উঠেছে রাজ্যিক বিজেপি অসমলৈ আহিলে মল্লিকার্জুন খড়গের পুত্রক অসমিয়ার মেধা তথা উদ্যোগিক পরিবেশর পরিচয় করাই দিয়ার প্রত্যাহ্বান বিজেপির সেমি কন্ডাক্টরের ক্ষেত্র কর্ণাটকর প্রতিনিধিজনে কি কলে যে গুজরাটত সেমি কন্ডাক্টর দিছে অসমত সেমি কন্ডাক্টর দিছে কর্ণাটক কিয় দিয়া নাই হেতুয়ে হদিছে হুতো বিজেপি প্রচার বিজেপি প্রচার এটো তেওঁলোকে অপপ্রচার করব আমার কোয়া উদ্দেশ্যত আমি কইছো আমি কৈছো আমি সকলে জানো আমাৰ অসমৰ লৰা ছোৱালী ইঞ্জিনিয়াৰ হবলৈ বেংগালুৰুলৈ যায় আমাৰ লৰা ছোৱালীবোৰ ইঞ্জিনিয়াৰ হোৱাৰ পিছত চাকৰি আই টি টেকনলজি ক্ষেত্ৰত বেংগালুৰুতে পায় আমি জানো যে বেংগালুৰুত আই টি আৰু ইলেক্ট্ৰনিক্সৰ ক্ষেত্ৰত এটা ভাল এটা পৰিৱেশ আছে সেমি কণ্ডাক্টৰৰ ক্ষেত্ৰত যেতিয়া কেন্দ্ৰ চৰকাৰে দিছে গুজৰাটৰ চাৰিখন দেই গুজরাটের চারিখন আমার লড়া ছোলী ইঞ্জিনিয়ারিং পড়বলে গুজরাটল না যায় এই ডাঙর ডাঙর ইলেকট্রনিক্স কোম্পানি গুজরাটত নখলে তথাপিও দিছে ঠিক আছে কিবা তেওঁলোকৰ যদি বহুত সরকার ওসর বহুত সামর্থ্য আছে গুজরাটত চারিটা দিছে অসমত এটা দিছে কর্ণাটক কিয় দিয়া নাই তাত কংগ্রেসের সরকার আছে সেই কারণে দিয়া নাই আৰু অসমৰ সেমি কণ্ডাক্টৰ প্ৰকল্প সম্পৰ্কত কংগ্ৰেছৰ মল্লিকাৰ্জুন খড়গে পুত্ৰই কৰা মন্তব্যৰ প্ৰতিক্ৰিয়া নদুৱাৰ সমষ্টিৰ বিধায়ক বৰ্ম হাজৰিকা দিলে প্ৰত্যুত্তৰ মল্লিকাৰ্জুন খড়গেৰ পুত্ৰ প্ৰশিক্ষণ লোৱাৰ পিছতো অসমৰ মানুহৰ লগত তেওঁলোক টিকিব নোৱাৰে বুলি কয় বিধায়ক হাজৰিকাই অসমৰ মানুহৰ কৰ্মদক্ষতা নামডাঙৰ শিলৰ সাঁকো জয়সাগৰ পুখুৰী গৌৰীসাগৰ পুখুৰী আদি চালে গম পাব বুলি মন্তব্য কৰিছে বিধায়কগৰাকীয়ে অসমৰ কংগ্ৰেছ নেতাসকলে এই বিষয়ত মল্লিকাৰ্জুন খড়গেৰ পুত্ৰই কৰা মন্তব্য সন্দৰ্ভত মাত মাতিলে কংগ্ৰেছত চাকৰি যাব বুলি কটাক্ষ কৰে পদ্ম হাজৰিকাই কংগ্ৰেছে সদস্য ভৰ্তি অভিযান চলালে কোন কংগ্ৰেছৰ লগত আছে আৰু কোন বিজেপিৰ লগত আছে বুলি সেয়া ওলাই পৰিব বুলিও তেওঁ মন্তব্য কৰে অসমৰ মানুহক যদি কোনোবাই দুৰ্বল বুলি ভাবিছে স্কিল নহয় বুলি ভাবিছে কিন্তু জ্ঞান আছে কৰ্মশক্তি আছে তেওঁলোকে জনা উচিত যে গৌৰীসাগৰ জয়সাগৰ অসমৰ মানুহে কেনেকৈ খান্দিছিল তেতিয়াতো জে চি বি ফকলেন লগোৱা নাছিল আৰু নামডাঙৰ শিলৰ সাঁকো তেওঁলোকে চাই যাব যে অসমৰ মানুহৰ কিমান কেপাচিটি আছে কিমান মানে আমি জ্ঞান আহৰণ কৰিব লাগে খালি কৰ্মদক্ষতা বৃদ্ধি কৰিবৰ কাৰণে আমি কিছু প্ৰশিক্ষণৰ যিখিনি প্ৰয়োজন প্ৰশিক্ষণটো হৈয়ে আছে এতিয়া এতিয়া প্ৰশিক্ষণ লোৱাৰ পিছত অসমৰ মানুহৰ লগত এইবিলাক মানুহ টিকিব নোৱাৰে সেইটো প্ৰমাণ হৈ যাব আমাৰ ল'ৰা ছোৱালীয়ে কেনেকৈ আচলতে সেই ইণ্ডাষ্ট্ৰিটো টিকাই যোৱাকালি কংগ্ৰেছ দলৰ সভাপতি মল্লিকাৰ্জুন খড়গে ডাঙৰীয়াৰ পুত্ৰ তেখেতো কৰ্ণাটকৰ এগৰাকী মন্ত্ৰী তেখেতে স্পষ্টভাৱে কৈছে যে অসমত এই ফেচিলিটিছবিলাক নাই অসমক তিনিটা চাৰিটা কথা কৈ ইনচাল্ট কৰিছে আৰু তৎসত্ত্বেও অসমলৈকে কিয় চেমি কণ্ডাক্টৰ জানে ইণ্ডাষ্ট্ৰি গৈছে সেইটো বোলে আহিব লাগিছিল কলৈ কৰ্ণাটকলৈ মই এতিয়া ক'ম যে কৰ্ণাটকলৈ যাব লাগে কৰ্ণাটকা অলৰেডি এখন ডেভেলপ ষ্টেট তাতে যথেষ্ট ইণ্ডাষ্ট্ৰি আছে গতিকে তেখেতলোকে অকল ডেভেলপ হৈ থাকিব নেকি অসম ডেভেলপ হ'ব নালাগিব নেকি বিহাৰ ডেভেলপ হৈ থাকিব নালাগিব নেকি উত্তৰ পূৰ্বাঞ্চল ডেভেলপ হ'ব নালাগিব নেকি আমি ভাবোঁ যে অসমৰ লগতে ভাৰতবৰ্ষৰ প্ৰত্যেকখন ৰাজ্য ডেভেলপ হ'লেহে এখন ডেভেলপ ভাৰত হ'ব এখন উন্নত ভাৰত হ'ব কিন্তু তেখেতলোকে যদি আমাক এনেকৈ বেয়াকৈ ট্ৰিট কৰে ইনচাল্ট কৰে অসমত ফেচিলিটিছ নাই অসমৰ মানুহ স্কিল্ড নহয় কিয় কি চেমি কণ্ট্ৰেক্টৰ ইণ্ডাষ্ট্ৰি যাব এইবিলাক কথা কৈ যদি অসমীয়া মানুহক দুখ দিয়ে তেতিয়া অসম পিছুৱাই যাব আৰু অসম পিছুৱাই গ'লে ভাৰতবৰ্ষ বিকশিত নহ'ব বুলি মই উপলব্ধি কৰোঁ
মই এই কথাৰ তীব্ৰ প্ৰতিবাদ কৰিছো। মল্লিকাৰ্জুন খৰ্গে ডাঙৰীয়াৰ পুত্ৰ প্ৰিয়ং খৰ্গে ডাঙৰীয়াক বিনা চৰ্তে অতি তৎকালে ক্ষমা খুজিবলৈকে অনুৰোধ কৰিছো। আৰু এই কথাটোত যাতে বহুত সততে ডাঙৰ ডাঙৰ কথা কৈ থকা ভূপেন বৰা ডাঙৰীয়া, গৌৰৱ গগৈ ডাঙৰীয়া, ৰকিবুল হুছেন ডাঙৰীয়া আৰু প্ৰদ্যুৎ বৰদলৈ যাতে ডাঙৰীয়া যাতে তৎকালীনভাৱে তেখেতলোকৰ মন্তব্য প্ৰকাশ কৰে বা তেখেতলোকৰ প্ৰতিক্ৰিয়া প্ৰকাশ কৰে অতি সোনকালে প্ৰকাশ কৰিবলৈ মই আহ্বান জনাইছোঁ। প্ৰিয়াংক গগৈ ক্ষমা কৰিব, প্ৰিয়াংক খৰ্গেৰ এই মন্তব্যৰ বিৰুদ্ধে এতিয়া বিধায়ক মানৱ ডেকাও খৰাব হৈ পৰিছে। জাগীৰোডৰ ছেমি কণ্ডাক্টৰ প্ৰকল্পক লৈ কংগ্ৰেছে অপপ্ৰচাৰ চলোৱাৰ অভিযোগ উঠিছে। কংগ্ৰেছ নেতাগৰাকীয়ে সামাজিক মাধ্যমত অসমক অপমান কৰিছে বুলি মন্তব্য কৰা হৈছে। কংগ্ৰেছ সভাপতি মল্লিকাৰ্জুন খৰ্গেৰ পুত্ৰৰ এনে মন্তব্যৰ উত্তৰ গৌৰৱ গগৈ ভূপেন বৰাক দিয়াৰো তেওঁ দাবী জনায়। কংগ্ৰেছৰ সভাপতি মল্লিকাৰ্জুন খৰ্গে ডাঙৰীয়াৰ পুত্ৰ প্ৰিয়াং খৰ্গে ডাঙৰীয়াই ছ'চিয়েল মিডিয়াযোগে অসমৰ জনসাধাৰণক, অসমৰ প্ৰতিভাসকলক যি তুচ্ছ তাচ্ছল্য কৰিছে তাক মই গৰিহণা দিছোঁ। যোৱা আঠটা বছৰে বিজেপি নেতৃত্বাধীন চৰকাৰখনে, বিশেষভাৱে হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াই, অসমৰ অৰ্থনীতিৰ এক অভূতপূৰ্ব দিশত আগবঢ়াই লৈ গৈ আছে। যি কংগ্ৰেছৰ দিনত 40,000 কোটি টকাৰ বাজেট আছিল 2016 চনত, আজি সেই বাজেট 1.5 লাখ কোটি টকা পৰ্যন্ত চুইছেগৈ। অসমৰ GDP 5 লাখ কোটি পৰ্যন্ত হৈছে। অসমত প্ৰতিভাৰ অভাৱ নাই, কিন্তু কংগ্ৰেছৰ শীৰ্ষ নেতাৰ পুত্ৰ এজন মন্ত্ৰীয়ে যেনেকৈ ছেমি কণ্ডাক্টৰ প্লাণ্ট অসমত লগোৱাৰ কাৰণে অসমৰ যুৱ প্ৰজন্মক, অসমৰ ৰাইজক তুচ্ছ তাচ্ছিল্য কৰিছে, সি গৰিহণাৰ যোগ্য। মই আশা কৰিছোঁ কংগ্ৰেছৰ নেতৃবৃন্দই, বিশেষকৈ ভূপেন বৰা ডাঙৰীয়া আৰু গৌৰৱ গগৈ ডাঙৰীয়াই ইয়াৰ ওপৰত মন্তব্য প্ৰদান কৰিব। অসম সদায় ভাৰতবৰ্ষৰ লগত একেলগে আগবাঢ়ি যাবলৈ চেষ্টা কৰি আছে আৰু আমি তাত সফলো হৈছোঁ। আজি ছেমি কণ্ডাক্টৰ প্লাণ্টে 28,000 কোটি টকাৰ যি টাটা গ্ৰুপে ইনভেষ্ট কৰিছে, সি অসমৰ ভৱিষ্যত দিশত যি দূৰদৰ্শিতা হিমন্ত বিশ্ব শৰ্মা চৰকাৰখনে দেখুৱাইছে তাৰ প্ৰতিফলন ঘটিছে। আৰু তেনে এটা কাৰ্যক কংগ্ৰেছৰ শীৰ্ষ নেতা মল্লিকাৰ্জুন খৰ্গেৰ পুত্ৰ প্ৰিয়াং খৰ্গে ডাঙৰীয়াই যেনেকৈ তুচ্ছ তাচ্ছিল্য কৰিছে, সি গৰিহণাৰ যোগ্য আৰু অসমৰ ৰাইজে সমুচিত উত্তৰ ইয়াক কংগ্ৰেছ দলক দিব। ৰাজনৈতিক নেতা জাতীয় সংগঠনৰ নেতাৰে মিলি এইবাৰ ডকাইতি নামিছে ভুৱা সাংবাদিক। ডেম্পৰ গৰাকীৰ বুকুলৈ পিষ্টল টোৱাই 3 ডকাইতীয়ে কাহিনীয়ে বৃহৎ পৰিমাণৰ ধন। ডকাইতৰ দলটোৱে অনা গুলীভৰ্তি পিষ্টল পৰি ৰল ডকাইতি সংঘটিত কৰা স্থানত। ডকাইতৰ ৰূপত ৰাজনৈতিক নেতা জাতীয় সংগঠনৰ নেতা ভুৱা সাংবাদিক। মহানগৰ আৰক্ষীৰ জালত 4 দুৰ্ধৰ্ষ ডকাইত। ডকাইতৰ গেঙৰ পৰা জব্দ মাৰণাস্ত্ৰ, বিলাসী বাহন, ভুৱা পৰিচয় পত্ৰ। গুৱাহাটীৰ গড়চুক আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰা এই 4 দুৰ্ধৰ্ষ ডকাইতৰ কাহিনীয়ে স্তম্ভিত কৰি তুলিছে সকলোকে। প্ৰথমে পৰিচয় কৰি দিব বিচাৰিছোঁ আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰা 4 ডকাইতক। নাম কাৰ্তিক কলিতা, পৰিচয় আম আদমি পাৰ্টিৰ নেতা, ব্যৱসায়ী, ঘৰ গুৱাহাটীৰ বশিষ্ঠত। নাম প্ৰসন্ন কলিতা, ছদ্মনাম প্ৰশান্ত কলিতা, পৰিচয় ভুৱা সাংবাদিক, ঘৰ মৰিগাঁও। নাম দুলাল দত্ত, পৰিচয় লাচিত সেনাৰ সদস্য, ঘৰ যোৰহাট। ইফালে গড়চুক আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰিছে এই চাঞ্চল্যকৰ ডকাইতি কাণ্ডত জড়িত থকা আন এক অভিযুক্ত। ধৃত অভিযুক্তটোৰ নাম মদনজয় বৰুৱা, ঘৰ ডিব্ৰুগড়। এই 4 ডকাইতে 2 দিন পূৰ্বে সংঘটিত কৰিছিল এক চাঞ্চল্যকৰ ডকাইতি। গড়চুকৰ সমীপৱৰ্তী দেওচোতালৰ এটা ডেম্পৰ গৰাকীৰ বুকুত পিষ্টল থৈ লুটি নিছিল নগদ ধন। কেনেদৰে কৰিছিল এই চাঞ্চল্যকৰ ডকাইতিৰ পৰিকল্পনা? অভিযোগ মতে ডকাইতি কৰাৰ দিনা আগবেলা লাচিত সেনাৰ নামত চান্দা উঠাবলৈ ডেম্পটোলৈ গৈছিল ডকাইত দুলাল দত্ত। 500 টকা চান্দা লৈ উভতি আহিছিল দুলাল, কিন্তু বলপূৰ্বক চান্দা উঠাবলৈ যাওঁতেই ডেম্পটোৰ গৰাকীৰ হাতত দুলালে দেখিছিল বহু পৰিমাণৰ নগদ ধন। তাৰ পৰা উভতিয়েই লগ হৈ কৰিছিল ডেম্পটোত ডকাইতিৰ পৰিকল্পনা। নিশালৈ পৰিকল্পনা অনুসৰি ভুৱা সাংবাদিক প্ৰসন্নৰ স্কৰ্পিঅ' বাহনত গৈ ডেম্পটোত কৰিছিল ডকাইতি। কিন্তু দিন বেয়া আছিল ভদ্ৰতাৰ মুখা পিন্ধা এই 4 ডকাইতৰ। ধন লুটাৰ সময়তে পিষ্টলৰ পৰা সজীৱ গুলিৰ সৈতে পৰি ৰৈছিল মেগজিন। ভুক্তভোগীয়ে মেগজিনসহ গড়চুক আৰক্ষীক দিছিল এজাহাৰ। মেগজিনটোৰ আধাৰ লৈয়ে গড়চুক আৰক্ষীয়ে বশিষ্ঠ চাংখাৰী মালিগাঁৱত চলাইছিল অভিযান।
ঘটনার তদন্তর সকল দিক পর্যবেক্ষণ করেছিল খোদ গুয়াহাটির আরক্ষী আয়ুক্ত দিগন্ত বরাই। আরক্ষী সিসি ক্যামেরার ভিজুয়াল পরীক্ষা করে নিশ্চিত হয় A01FM 2177 নম্বরের স্কর্পিও বাহনত আহিছিল ডকাইতর দল। প্রথমে বিশেষ উত্তর খবরের ভিত্তিত সাংসারির পর আরক্ষীয়ে গ্রেপ্তার করে ডকাইত দুলাল দত্তক। তারপর পোহরলে আহে এই হোয়াইট কলার ডকাইতর দলের চাঞ্চল্যকর তথ্য। ধৃত দুলালর স্বীকারোক্তির ভিত্তিত লালমাটির পর আরক্ষীয়ে গ্রেপ্তার করে আনতু ডকাইত কার্তিক কলিতা। এইটো কার্তিক কলিতা আম আদমি পার্টি অসমৰ সক্রিয় সদস্য। বিগত গুৱাহাটী পৌর নিগমের নির্বাচনত 44 নম্বর ওয়ার্ডর আম আদমি পার্টির প্রার্থী আছিল ধৃত কার্তিক। লাচিত খানার সদস্য আর আম আদমি পার্টির সদস্যক গ্রেপ্তারের পিছতে এইবার আরক্ষীয়ে মালিগাঁওয়ের গ্রেপ্তার করে এইটো বহুমুখী ডকাইত প্রসন্ন কলিতা। প্রসন্ন কলিতার পর আরক্ষীয়ে জব্দ করে ডকাইতীত ব্যবহৃত স্কর্পিও বাহনখন। প্রসন্ন কলিতার পর আরক্ষীয়ে উদ্ধার করে ভুয়া পরিচয়ের বনোয়া নিউজ 18 অসম নর্থ ইস্টর পরিচয় পত্র। চাওক এইখন পরিচয় পত্র, যত প্রসন্নয় নিজের নাম উল্লেখ করেছে প্রশান্ত কলিতা রূপে। কিন্তু এই মহাপ্রবঞ্চক ডকাইতর নিউজ 18 অসম নর্থ ইস্টর সহ নাই কোনো সম্পর্ক এই পরিচয় পত্রখনো ভুয়া। নিউজ 18 অসম নর্থ ইস্টর লোগো ব্যবহার করে নিজকে জ্যেষ্ঠ সাংবাদিকর ভুয়া পরিচয় দিয়ে ফুড়ছিল প্রবঞ্চক ডকাইত প্রসন্নয়। ইফালে আরক্ষীয়ে প্রসন্ন কলিতার স্কর্পিও বাহনত তালাচী চলাওতেই উদ্ধার করে দুটা 0.765 পিস্তল। ইয়ার এটা পিস্তলত নাছিল ম্যাগজিন। ডকাইতি করবলে যাওতে পড়ে যাওয়া ম্যাগজিন এইটো পিস্তলর বলে এই সন্দেহ। পিস্তল দুটা ইতালিত নির্মিত, কিন্তু কোরপরা ডকাইত প্রসন্নয় লাভ করেছিল পিস্তল সেই সন্দর্ভত সোধা পোছা অব্যাহত রাখিছে আরক্ষীয়ে। শুকুরবারে নিশায় এই তিনি দুর্ধর্ষ ডকাইতক গড়চুক স্থানত উপস্থিত হয়ে জেরা চলায় আরক্ষী আয়ুক্তই। ঘটনাস্থলীত CID আর ফরেন্সিকর দল উপস্থিত হয়ে চলাইছে তদন্ত। ঘটনা সন্দর্ভত গড়চুক আরক্ষীয়ে 300/24 নম্বরত এক গোচর রুজু করে অব্যাহত রাখিছে তদন্ত। কিন্তু রাজনৈতিক দলের নেতা জাতীয় সংগঠনের নেতাই ভুয়া সাংবাদিকর লগ হয়ে গুয়াহাটীত ডকাইতীত নামি পড়া ঘটনায় হতচকিত করেছে সর্বসাধারণক। বশিষ্ঠরপর উৎপল হালুর রিপোর্ট, নিউজ 18 অসম নর্থ ইস্ট। হিজবুল্লাৰ বিৰুদ্ধে চলোৱা ইজৰাইলৰ ধাৰাবাহিক আক্ৰমণৰ পিছতে সতৰ্ক কৰি দিছে দেশখনৰ জনতাক। ইজৰাইলৰ প্ৰধানমন্ত্ৰী বেঞ্জামিন নেতানিয়াহুৱে ইতিমধ্যে সতৰ্ক হৈ থাকিবলৈ আহ্বান জনাইছে লেবাননৰ জনতাক। সুৰক্ষা ব্যৱস্থা হিচাপে লেবাননৰ নাগৰিকসকলক ঘৰ ত্যাগ কৰিবলৈ আহ্বান জনাইছে। হিজবুল্লাৰ বিৰুদ্ধে অভিযান শেষ হ'লে পুনৰ নাগৰিকসকলক ঘূৰি যোৱাৰ পৰামৰ্শ আগবঢ়াইছে। বেইৰুটত ধাৰাসাৰ বোমা বৰ্ষণ চলাইছে ইজৰাইলে। নিশাৰ ভাগত হিজবুল্লাৰ ঘাটিত চলোৱা বিমান আক্ৰমণত কেইবাটাও অট্টালিকা টছ টছ হৈ পৰিছে। দক্ষিণ লেবাননত থকা হিজবুল্লাৰ নেতা হাছান নাছৰুল্লাহক লক্ষ্য কৰি চলাইছিল এই আক্ৰমণ। ইজৰাইলৰ আক্ৰমণত নিহত হয় হাছান নাছৰুল্লাহ। ইয়াৰ প্ৰত্যুত্তৰত হিজবুল্লাহ ইজৰাইললৈ উদ্দেশ্যে চলাই ৰকেট। হিজবুল্লাহে অট্টালিকাৰ তলত লুকুৱাই ৰখা ৰকেট লাঞ্চাৰে নিশা ইজৰাইললৈ কেইবাটাও ৰকেট নিক্ষেপ কৰে। ক্ৰমাৎ আক্ৰমণ বৃদ্ধি কৰিছে ইজৰাইলে। হিজবুল্লাৰ নেতাসকল লুকাই থকা অঞ্চলৰ সাধাৰণ নাগৰিকসকলক ঘৰ দুৱাৰ এৰি নিৰাপদ স্থানৰ আশ্ৰয় ল'বলৈ আহ্বান জনাইছে ইজৰাইলে। ইফালে লেবাননৰ স্বাস্থ্য মন্ত্ৰণালয়ে প্ৰকাশ কৰা তথ্য অনুসৰি ইজৰাইলৰ বিমান আক্ৰমণত 492 জন লোকৰ মৃত্যু হৈছে। আক্ৰমণত আহত হৈছে মুঠ 1645 জন লোক। কাইলৈ ৰাজ্যৰ সৰ্ববৃহৎ নিযুক্তি পৰীক্ষা কাইলৈ অনুষ্ঠিত হ'ব। ADRE-ৰ দ্বিতীয় পৰ্যায়ৰ পৰীক্ষা পুৱা 9:00-12:00 স্নাতক পৰ্যায়ৰ পৰীক্ষা অনুষ্ঠিত হ'ব। দিনৰ 1:30-4:30 HSLC পৰ্যায় পৰীক্ষা নিযুক্তি পৰীক্ষাক লৈ সাজু হৈ আছে চৰকাৰ তথা আৰক্ষী প্ৰশাসন। কাইলৈ ৰাজ্যৰ সৰ্ববৃহৎ নিযুক্তি পৰীক্ষাক লৈ সাজু চৰকাৰ তথা আৰক্ষী প্ৰশাসন। কাইলৈ নিযুক্তি পৰীক্ষাৰ বাবে 6খনকৈ বিশেষ ৰেল দিয়া হৈছে। আলিপুৰদুৱাৰৰ পৰা কামাখ্যা জংচনলৈ বিশেষ ৰেল, আলিপুৰদুৱাৰৰ পৰা গুৱাহাটী ষ্টেচনলৈ চলিব এই ৰেল, হাইলাকান্দি শিলচৰৰ মাজত বিশেষ ৰেলৰ সেৱা, মৰিয়নি নাৰেংগীৰ মাজত চলিব বিশেষ ৰেল, আলিপুৰদুৱাৰ নিউ বঙাইগাঁৱৰ মাজত চলিব বিশেষ ৰেল, হয়বৰ গাঁৱৰ পৰা গুৱাহাটীলৈ চলিব বিশেষ ৰেল, আলিপুৰদুৱাৰ গুৱাহাটী ষ্টেচনৰ মাজত চলিব বিশেষ ৰেল। আজি সন্ধিয়া 5:00 আলিপুৰদুৱাৰৰ পৰা আহিব এই ৰেলখন। কাইলৈ পুৱা 5:00 গুৱাহাটী ষ্টেচন পাবহি এই ৰেলখন।
কাইলৈ গুৱাহাটীৰ পৰা উভতিব আবেলি 3:50। আলিপুৰদুৱাৰৰ পৰা কামাখ্যা ষ্টেচনলৈ বিশেষ ৰেল সেৱা থাকিব। নিশা 8:10 আলিপুৰদুৱাৰৰ পৰা আহিব ৰেলখন আৰু কাইলৈ পুৱা 4:00 কামাখ্যা ষ্টেচন পাবহি ৰেলখন। কাইলৈ বিয়লি 3:00 আলিপুৰদুৱাৰ অভিমুখে উভতিব ৰেলখন। মৰিয়নী নাৰেঙ্গীৰ মাজত চলিব বিশেষ ৰেল। আজি মৰিয়নীৰ পৰা ৰেলখন আহিব বিয়লি 3:35। কাইলৈ পুৱা 5:00 ৰেল উপস্থিত হ'ব নাৰেঙ্গীত। কাইলৈ নাৰেঙ্গীৰ পৰা বিয়লি 3:30 উভতি পাব ৰেলখন। আলিপুৰদুৱাৰ নিউ বঙাইগাঁৱৰ মাজত চলিব বিশেষ ৰেল। আজি আলিপুৰদুৱাৰৰ পৰা মাজনিশা 12:00 এৰিব ৰেলখন আৰু কাইলৈ নিউ বঙাইগাঁৱৰ পৰা ৰেলখন এৰিব বিয়লি 5:50। ইফালে হাইলাকান্দি শিলচৰ মাজত চলিব তৃতীয়খন বিশেষ ৰেল। কাইলৈ পুৱা 5:00 হাইলাকান্দিৰ পৰা চলিব ৰেলখন। শিলচৰত পুৱা 7:10 উপস্থিত হ'ব ৰেলখন। কাইলৈ বিয়লি 3:30 শিলচৰৰ পৰা হাইলাকান্দিলৈ উভতিব ৰেলখন। হয়বৰ গাঁৱৰ পৰা গুৱাহাটীলৈ চলিব বিশেষ ৰেল। আজি সন্ধিয়া 6:00 গুৱাহাটী ষ্টেচনত উপস্থিত হ'ব ৰেলখন আৰু কাইলৈ বিয়লি 3:00 ৰেলখন উভতিব হয়বৰ গাঁৱলৈ। আরে ভাই, এনে নাম্বার ওয়ান কন্টাক্ট।